পালেহি চেনেহ ৰঙালী বিহুটি চৌদিশে এতিয়া ঢোল পেপাৰ শব্দ ঠায়ে ঠায়ে অনুষ্ঠিত হৈছে বিহু নাচ কৰ্মশালা বিশ্বনাথতো ৰঙালী বিহুৰ আখৰা চলিছে আৰু বিশ্বনাথৰ পৰা পৰিৱেশ দেখুৱাব আমাৰ চিনিয়ৰ বিৰোধী হেমন্ত কুমাৰ শইকীয়া অতিকৈ চেনেহৰ মুগাৰে মহুৰা তাতোকৈ চেনেহৰ মাকো তাতোকৈ চেনেহৰ বহাগৰ বিহুতে নেপাতি কেনেকৈ থাকোঁ আৰু সেয়েহে নাগশংকৰ মুকলি বিহু যি উদযাপন সমিতি সেই উদযাপন সমিতিয়ে তেওঁলোকে বিহু কৰ্মশালাৰ আয়োজন কৰিছে আৰু কণ কণ শিশুসকলৰ মাজত তেওঁলোকে বিহু কৰ্মশালা অনুষ্ঠিত কৰিছে ইয়াত ঢোল বাদনৰ পৰা বিহু নৃত্যলৈকে সকলো ইয়াত দেখুওৱা হৈছে মই এতিয়া পোনে পোনে যাব বিচাৰিম এই বিহু কৰ্মশালাৰ মাজলৈ হয় হেমন্ত শইকীয়া আপোনাক ধন্যবাদ জনাইছোঁ।